নমস্কাৰ আমাৰ হাঁহ পোৱালি অনাৰ আজি দ্বিতীয় দিনা আৰু ৰাতি আমি বহু সময়লৈকে থাকিলোঁ ইয়াতে হেৰি কৰি আৰু এতিয়া আমি ৰাতিপুৱা সময়ত আহিছোঁ আৰু চাওঁ পোৱালিৰ কিবা ক্ষতিসাধন হৈছে নেকি আৰু তেনেকুৱা পোৱালিখিনি খুব ধুনীয়া হৈ আছে তোমাক দেখাই দিওঁ মই চাও কোনো এটা পোৱালিও ডেমেজ হোৱা নাই আৰু যিকেইটা পোৱালি আগতে মৰিছিল সেইকেইটা পোৱালিয়ে মৰিছে আৰু পোৱালি এটা মৰা নাই যিহেতু আমি ৰাতি বহু ৰাতিলৈকে থাকিলোঁ ইয়াতে সেইখিনি চাওঁ ইয়াতো দেখিবলৈ পাইছে কোনো এটা পোৱালি ডেমেজ হোৱা নাই খুব ধুনীয়া হৈ আছে পোৱালিখিনি আৰু এতিয়া আমি এইখিনি চাফা কৰিব লাগিব এইখিনি চাফা কৰি আমি নতুনকৈ পেপাৰ পাৰি আৰু দানা আৰু পানীটো পোৱালিখিনি অতি সোনকালে দিব লাগিব তো এইবিলাক আপোনালোকে চাই থাকিব কাৰেণ্টটোও আহি আছে কাৰেণ্টটো আহি গ'ল এতিয়া চিন্তা নাই এতিয়া আমি পাতখিনি চাফা কৰি সিহঁতক দানাটো দিব লাগিব ৰাতিপুৱা সময়তো আপোনাৰ হওক দেখালোঁ আৰু আজি দ্বিতীয় দিন আজিও আমি ইলেক্ট্ৰ'কেয়াৰটো ইউজ কৰি আছোঁ এইটো যিহেতু এনাৰ্জি দিয়াৰ কাৰণে ব্যৱহাৰ কৰা হয় পোৱালিখিনি যাতে এনাৰ্জি লছ নহয় আৰু পোৱালিখিনি যাতে সতেজ হৈ থাকে সেইটো কাৰণে আমি এইটো ইউজ কৰি আছোঁ আৰু লগতে টেট্ৰাছ চাইক্লিনটো মই অকণমান মিলাই দিছোঁ এণ্টিবায়টিকটো আৰু পানী পাত্ৰকেইটা মই যথেষ্ট পৰিমাণে সৰু আনিছোঁ যাতে পোৱালিখিনি পানীত তিতিবলৈ নাপায় প্ৰথম অৱস্থাত হাঁহ পোৱালিৰ মৰাৰ মুখ্য কাৰণ হ'ল পানীত তিতি যোৱা যিসকলে পানী দিবলৈ নাজানে ভালকৈ ডাঙৰ পাত্ৰত দি দিয়ে আৰু পোৱালিবিলাক পানীত তিতি যায় আৰু পোৱালিবিলাক মৰি যায় আৰু মই পোৱালিখিনি অনাৰ পৰা যিহেতু বৰষুণ হৈ আছে সেইটো কাৰণে অলপ অসুবিধা হৈছে আৰু পোৱালিখিনি আপোনালোকে চাওক এতিয়া দানা পানী খায় ইয়াতে মই পানী দি ৰাখিছোঁ আৰু দানা পানী দানাটো এনেকৈ দিছোঁ আৰু ধুনীয়াকৈ খাই কৰি এতিয়া অলপ ৰেষ্ট লৈ আছে আৰু পোৱালি বেছি ওপৰা ওপৰি হ'লেও আপোনালোকে অলপ খেদি দিব পোৱালিখিনি যাতে হেঁচা ওপৰ কৰিব নাপায় আৰু তলত হেঁচা খালে পোৱালি মৰিব পাৰে সেইটো মই অকণমান দেৰিকৈ আকৌ লৰাই দিম তেওঁলোকক আৰু এইটো চাই দিব পোৱালিখিনি আপুনি চাওক ধুনীয়াকৈ এতিয়া শুই আছে আৰু আজি দ্বিতীয় দিন পোৱালিখিনিৰ আৰু দ্বিতীয় দিনা আমাৰ এটা পোৱালিৰ মৃত্যু হৈছে এইটো চাওক এটা পোৱালি মৰিছে আৰু এইটো আমি যিহেতু ঠাণ্ডা বতৰ পৰি আছে আৰু বৰষুণ যথেষ্ট পৰিমাণে হৈ আছে সেইটো কাৰণে হয়তো মৰিব পাৰে এনেই সচৰাচৰ দুই এটা পোৱালি মৰা দেখা যায় আমাৰ চাৰিটা মৰিলে আৰু আজি এটা মৰিছে মানে প্ৰথম দিনা আমাৰ চাৰিটা পোৱালি মৰিছে আৰু পিছৰ দিনা আমাৰ এটা পোৱালি মৰিছে হাঁহ পালনৰ ক্ষেত্ৰত যদি আপুনি প্ৰথম অৱস্থাত হাঁহ পোৱালি মৰা দেখি আপুনি ভয় খায় তেন্তে আপুনি ব্যৱসায় কৰিব নোৱাৰিব কাৰণ ব্যৱসায় এটা আপুনি কৰিবলৈ যাওঁতে দুই এটা ঘাট প্ৰতিঘাত থাকিবই আৰু সেইবিলাক পাৰ কৰি আমি আগুৱাই যাব লাগিব আৰু দুই এটা হাঁহ পোৱালি মৰিলেই যে আমাৰ লোকচান হৈ যাব তেনেকুৱা কোনো কথা নাই আমি সকলো কথা আপোনালোকক বুজাই দিম দুই এটা পোৱালি মৰিব যিহেতু দুই এটা পোৱালি উইক থাকে আৰু সিহঁতক আমি যিহেতু মাকৰ বা পেটৰ পৰা ওলোৱা হৈছোঁ বা মাকে যেনেকৈ ৰাখে পোৱালিবিলাকক আমি তেনেকৈ ৰাখিবলৈ যত্ন কৰিব পাৰোঁ মাথো আৰু এইদৰে আমি কৰিব লাগিব আৰু হাঁহ পোৱালিখিনি এতিয়ালৈকে খুব ধুনীয়া হৈ আছে মই এণ্টিবায়টিক অকণ পানীত মিলাই দিছোঁ আৰু ইলেক্ট্ৰ'কেয়াৰটো দি আছোঁ আজি দ্বিতীয় দিন আৰু তিনি নম্বৰ দিনৰ মই আপোনালোকক এইদৰে জনাই যাম সকলো তথ্য আৰু আজি পোৱালিখিনি মোৰ ঠিকেই আছে এটা পোৱালি মৰিছে দ্বিতীয় দিনাখন সেইটো কোনো অসুবিধা নাই দুই এটা পোৱালি মৰিবই যিহেতু হাঁহ পোৱালিবিলাক যথেষ্ট পৰিমাণে সৰু আহে আহোঁতে আৰু কাৰোবাক যদি ডাঙৰ পোৱালি লাগে মোৰ পৰা নিব পাৰিব মই ডাঙৰ কৰিও পোৱালি বিক্ৰী কৰাৰ এটা ব্যৱস্থা কৰিছোঁ আৰু সকলোকে প্ৰথমৰ অৱস্থাত এশটা পোৱালি দুশটা পোৱালি নালাগে কমকৈ পোৱালি লাগে তেওঁলোকেও মোৰ পৰা পোৱালি নিব পাৰিব যিসকলক কমকৈ লাগে এড্ৰেছটো মই কৈ দিছোঁ এক নং কাকী বহমপুৰ বুলি কয় আৰু হোজাই ডিষ্ট্ৰিক্ট হোজাই আৰু লংকাৰ পৰা সমীপৰ কাৰোবাক যদি কমকৈ পোৱালি লাগে মোৰ পৰা লৈ যাব পাৰিব মই অকণ ডাঙৰ কৰি আপোনালোকক দি দিম আৰু যেতিয়া পোৱালি মৰ্টেলিটি কমি যাব মানে মৰ্টেলিটি নাইকিয়া হৈ যাব যে দহ দিনৰ পিছত আৰু পোৱালি কেতিয়াও নমৰে সেনেকুৱা পোৱালি আপুনি মোৰ পৰা নিব পাৰিব আৰু আমাৰ পেজটো আপোনালোকে ফ'ল' কৰি ল'ব মই সকলো তথ্য তাতো জনাই যাম আজি তৃতীয় দিন আৰু ইলেক্ট্ৰ'কেয়াৰটো আমি ইউজ কৰি আছোঁ পানীৰ লগত আৰু অকণমান অকণমান এণ্টিবায়টিক মিলাই দিছোঁ সেইটো আপোনালোকে আইডিয়া কৰি দিব তাতে লিখা আছে ওৱান গ্ৰাম বা টু পইণ্ট ফাইভ গ্ৰাম চাৰি লিটাৰ পানী এনেকুৱা আইডিয়া এটা কৰি আপুনি দি দিব অকণমান আৰু পেপাৰবিলাক চাফা কৰি ৰাখিব যাতে এই বিঠষ্ঠাটো হাঁহে খাব নাপায় সেইটো চাব মই নতুন নতুনকৈ চাফা কৰি দি আছোঁ ইয়াতে দেখিবলৈ পাইছে কাগজৰ এটা দম হৈ গৈছে আৰু যোৱা ৰাতি আমি যিহেতু ঠাণ্ডা বেছি পৰিছিলে আমি অলপ জুইও জ্বলাইছিলোঁ যাতে কোনো ধৰণৰ পোৱালিখিনিয়ে ঠাণ্ডা পাবলৈ নাপায় আৰু ৰাতি অলপ টোপনি ক্ষতি হৈছে একো নাই সেইখিনি আমি কষ্ট কৰিবই লাগিব আৰু পোৱালিখিনি তিনি নম্বৰ দিনা আমাৰ এটা পোৱালি দুই আজি দ্বিতীয় দিনা আমাৰ এটা পোৱালি মই হৈছে তিনি নম্বৰ দিনাও আমি আপোনাৰ হ'বক এই তথ্যসমূহ দি যাম আমাৰ সৈতে সংযোগ হৈ থাকোঁ ফুল ত্ৰিছ দিনৰ ক'ৰ্চ এটা মই আপোনালোকক সুন্দৰকৈ বুজাই দিম আপুনি কোনো ধৰণৰ বাহিৰত নোযোৱাকৈ আপুনি আমাৰ ভিডিঅ'বিলাক চাই সা পালন কৰিব পাৰিব বুলি মই আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে আপুনি লাইক কৰি দিব আৰু আপোনাৰ যিকোনো প্ৰশ্ন থাকিলে কমেণ্ট কৰক মই সকলো প্ৰশ্নৰ উত্তৰ দিম আৰু আগলৈকো আমাৰ চেনেলটো এইদৰে চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি আপুনি কাষতে থকা বেলটো বজাই ল'ব যাতে ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপুনি পাই যায় ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনাৰ দিনটো শুভ হওক